Hello friends, Chaitannya vlogs le apnalok সকলোকে স্বাগতম জনাইছো আৰু আপোনালোকে জানে যে মই আপোনালোকলৈ নতুন ভিডিও লৈ আহো তো আজি আন এটা ভিডিও লৈ আপোনালোকক স্বাগতম আৰু আজি বনাই আছো পোলাও আৰু চিকেন আহক আপোনালোকক ৰেচিপিটো দেখুৱাই আছো এতিয়া প্ৰথমে মই পিয়াজ দি পেলাই অকল মাংসখিনি তেলত ফ্ৰাই কৰি আছো এতিয়ালৈকে মই মছলা দিয়া নাই অকল নিমখ আৰু হালধি দিছো দি পেলাই মই মাংসখিনি ফ্ৰাই কৰি আছো আৰু মিক্সিত মই অলৰেডি মছলা ৰেডি কৰি ৰাখিছো তাত দিছো মই জিৰা জালুক আৰু আদা নহৰু সেইখিনি এতিয়া মই ঢালিছো অলপমান ফ্ৰাই কৰাৰ পিছত আৰু এতিয়া মই আলু কাটি আছো আলু কেটুকুৰ অকমান ডাঙৰকে কাটি আছো একচুয়ালি হল কি আজি মাহিৰ লৰাতে পটকে ফোন কৰিলে যে আমি গৈ আছো বুলি তো বেছি টাইম নাছিল বহুত বেছি প্ৰিপাৰেচন কৰাৰ বাবে তো ভাবিলো পোলাও মাংস বনাই দিও মাও কলে যে পোলাও মাংসকে বনাই দিও কিন্তু হি আকৌ মোৰ হাতৰ মাংসখন খাইহে বেছি ভাল পায় গতিকে এতিয়া মাংসত মই দিলো আলু মাজে মাজে আপোনাক ৰেচিপিটো কৈ গৈ আছো গতিকে আলু দি খুব ধুনিয়াকে ভাজি লব আৰু অকনমান পানী দি পেলাই আৰু অকনমান ভাজি লব মাংস কেটুকুৰ সিজিব লাগিব লগতে আলু সিজি যাব আজি অকমান সিম্পল কে বনাইছো কাৰণ পোলাওৰ লগত মাংসটো সদায় অকমান সিম্পল হলে খাবলৈ বেছি ভাল লাগে কাৰণ পোলাওটো যেহেতু অকমান হেভি থাকে তো এতিয়া মাংস ভাজি হৈ গল এতিয়া পানী ঢালি দিলো দি ঢাকন মাৰি দিলো অলপ উতলিব দিম তাৰ পিছত নমাই থম আৰু এয়া চাওক মাংস অলমোস্ট ৰেডি পানীটো খুহি গৈছে গ্ৰেভি হৈ গৈছে এতিয়া দি দিলো ধনিয়া আৰু আমাৰ মাংস ৰেডি আৰু বলক এতিয়া আপোনালোকক পোলাও ৰেচিপিটো দেখাই দিও পোলাওৰ কাৰণে মই চাউল ধুই থলো লগত ললো গাজৰ মটৰ কিচমিচ আৰু পিয়াজ লগত ললো এটুকুৰ আদা আৰু গোটা গৰম মছলা ইলাচি লং আৰু দালচিনি আৰু তাৰ পিছত ললো এটা তেজপাত আৰু আদা টুকুৰ অকমান পিচি ললো এয়া দেখিছে আৰু গেছত বহাই দিলো কুকাৰ আৰু কুকাৰত অকমান তেল লগত দিলো ঘি আৰু এটা কুকাৰত তেল গৰম হল গতিকে দি দিলো এটা তেজপাত লগত গৰম মছলা লগত দিলো পিয়াজ আৰু তাৰ পিছত পিয়াজখিনি অকমান ভাজি লৈছো ৰঙচুৱা হোৱাৰ লগে লগে তাতে দি দিলো কিচমিচখিনি লগত দি দিলো গাজৰখিনি আৰু লগত দি দিলো মটৰ যিখিনি কাটি থৈছিলো গোটেইখিনি দি দিলো আৰু এতিয়া অকমান গোটেইখিনি ভাজি লম দেখিছে মই আপোনালোকক দেখুৱাই আছো মই এনে ধৰণে ভাজি লৈছো আৰু ভাজি পেলাই এতিয়া মই যিখিনি চাউল তিয়াই পেলাই টুকি থৈছিলো সেই চাউলখিনি দি দিম আৰু তাৰ লগতে দিলো অকমান চেনি অকমান নিমখ কাৰণ পোলাওত অকমান চেনি আৰু অকমান নিমখ দিলে পোলাওৰ টেষ্টটো খুব ধুনীয়া হয় আৰু মই খুব সিম্পল কে বনাও পোলাওটো বহুত হেভি কে নবনাও যেতে ভালকে সকলোৱে খাব পাৰে তেনে ধৰণে বনাও তো চাউলখিনি দি দিলো এটা চাউলখিনি দি পেলাই লৰাই লৈছো অকমান ভালকে চাউলটো ফ্ৰাই হ'ব লাগিব আৰু ফ্ৰাই কৰাৰ পিছত চাউলটো অকমান ব্ৰাউনিশ কালাৰৰ হ'ব এতিয়া গম পাব যে পোলাওত পানী ঢালিব হৈছে আৰু পানী ঢালাৰ আগে পিচি থোৱা আদাখিনি মই দি দিলো আৰু আদাটো অকমান লাষ্টত দিব লাগে সেইকাৰণে যেতে গোন্ধটো থাকে গতিকে এতিয়া অকমান ভালকে লৰাই ললো লৈ পেলাই এতিয়া মই পোলাওত চাওক পোলাওখিনি ব্ৰাউন হৈ গৈছে কালাৰটো ব্ৰাউন হৈ গৈছে গতিকে এতিয়া পানী ঢালি দিলো আৰু পানী ঢালি জুখমতে পানীটো দি দিব আৰু ঢাকন লগাই দিলো আৰু তেনেকুৱাতে মোৰ মাহীৰ লৰাটো আহি পেলাই লগত আহিলে এজন তাৰ লগৰ ভাইটি এজন গতিকে দুইজন আহি পালে আৰু হাত মুখ ধুই ভাতটো খাই দিয়াই ভাল কাৰণ দেৰি হৈ গৈছে অলৰেডি আৰু আমাৰ ভন্টিয়ে অলৰেডি মাংস আৰু এয়া পোলাও ডাইনিঙত ৰেডি কৰি দিছে খাবৰ বাবে গতিকে আপোনালোকে এনে ধৰণে ৰেচিপিটো সিম্পল কে বনাই চাবচোন কেনেকুৱা হয় আৰু লগৰ ভাইটিৰ লগত মই একদম কম বনাইছো কাৰণ তুমি একদম ইমান কম সময় জনাইছা মোক আহিম বুলি অকল পোলাও আৰু মাংসই বনালো আজি পোলাও আৰু মাংসই বনালো কাৰণ সিহঁতে বহুত মানে ইমাৰ্জেঞ্চিত খবৰ দিছে যে আমি গৈ আছো বিৰাট ভোক লাগিছে বুলি বেলেগ একো বনাবলৈ নহ'ল বৰ্তমানটো আমি খাই লওঁ আৰু কেনেকুৱা হৈছে হেভি ভাল হৈছে তো আমি খাওঁ ফ্ৰেণ্ডছ চাই থাকিব চৈতন্য ব্লগছ আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিৰ কাৰণে